প্ৰথম কেবিনেটতে টেটৰ শিক্ষকৰ চাকৰি আমি নিয়মীয়া কৰিব লাগিব আৰু দৰমহা, কাৰণ এওঁলোকৰ সমান অসমক এটা ইমান ধুনীয়া পৰিৱেশ আছিল, এই ল'ৰাখিনিক যদি আমি ব্যৱহাৰ কৰিব পাৰিলোহেঁতেন, দৰমহা তৰমহা নিয়মত কৰি থাকিব পাৰিলোহেঁতেন, অসমৰ মানচিত্ৰ সলনি হৈ গ'লহেঁতেন। মোৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক মই এটাই কথা কৈছোঁ, মোৰ আপোনাৰ প্ৰতি এটাই ৰিকুৱেষ্ট থাকিব, যদি অসমত চৰকাৰ হয় প্ৰথম কেবিনেটত আপুনি টেটৰ শিক্ষকৰ চাকৰি নিয়মীয়া কৰিব লাগিব, সেইটো হ'ল এক নম্বৰ। দুই নম্বৰ, যিখিনি এন এইচ এমৰ কৰ্মচাৰী আছে স্বাস্থ্য বিভাগৰ নিযুক্তিত তেওঁলোকৰ সংৰক্ষণ কৰি দিলে যে যিসকলে এন এইচ এমত কাম কৰিছে তেওঁলোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাব। স্বাস্থ্য বিভাগত ইমান ভেকেঞ্চি আছে, মানুহখিনি একমডেট হৈ যোৱাটো কোনো প্ৰব্লেমে নহয়। আৰু তেওঁলোকক আমি ছেভেন পে কমিশ্যনৰ যিটো চেলাৰী, যেতিয়ালৈকে নিয়মীয়া নহয় আমি দি থাকিব লাগিব। গতিকে এইবিলাকৰ ৰূপৰেখা মই বনাই ৰাখিছোঁ। তেওঁলোক বিকশিত অসমৰ সেনানী, তেওঁলোকক গুৰুত্বপূৰ্ণ মৰ্যাদা তেওঁলোকৰ হয়। মই আপোনাক ধন্যবাদ এইকাৰণে, কাৰণ তেওঁলোকে বহুত আন্দোলন কৰিছে, বহুত কৰিব নালাগিছিল। যিদিনাখন মই টেটৰ শিক্ষকৰ নিযুক্তি দিছিলো, সিদিনাখন মই তেওঁলোকৰ পৰা এটাই প্ৰতিশ্ৰুতি লৈছিলো যে আপোনালোকে যেন আন্দোলন নকৰে। এতিয়া মোক টেটৰ শিক্ষকসকলে মেছেজ দিয়ে যে দাদা আপোনাৰ কথা ৰাখিব নোৱাৰিলো, দুমাহ হল দৰমহা পোৱা নাই, বাধ্যত পৰি আন্দোলন কৰিছো। আমি আশা কৰিছো বিজেপি চৰকাৰ প্ৰথম কেবিনেটত এইটো সিদ্ধান্ত হ'ব লাগিব। সময় ডাঙৰীয়া, আমাৰ বহুত কথা আছিলে।